মজে পরক দুটা ইস্কাত সাত দুজোর লং প্যান্ট দুটা ললং পাই মজে অকল লং প্যান্ট সাত এজোর ললং পাই ইয়ে মান ফোন কাপড় কানি লইছ মজে তালেগে একজু লয় না মুর পাই নি দিব হবা সুলাতে কি হরি মান হল্লা মনে মনে থাকে এতিয়া কাৰোবাৰ যদি ৰোল নম্বৰ থাকি যাব লাগিলে বাৰাণ্ডাত কাউণ্টাৰত হ'ম ৰোল নম্বৰ ওৱান ৰোল নম্বৰ টু ৰোল নম্বৰ থ্ৰী ৰোল নম্বৰ টু কাৰ হয় আমি আগে পাতুন গই ঐ তহঁতে এখন মাছ মাৰিব ভাবিছ নেকি ইয়াতে কথা পাতিব আহিছ নে পঢ়িব আহিছ আৰু যদি কথা পাত এতিয়াই মই তহঁতক চবকে বাহিৰ কৰাই দিম ঐ বল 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 কথা নকবি আৰু ভালকৈ ক্লাছ কৰোঁ পিছত কাজিয়া কৰিম এদিন তহঁতে ছাৰে আমাক বাহিৰ কৰাই দিব পিছত নহয় ছাৰ ওলাব দম লাগিব আমি দম লাগিব আমি চুলি পক্ষে দম লাগিব আমি তহঁতক